প্রথমতে সকলকে ঈদর শুভকামনা জ্ঞাপন করছো, সকলো ভালে থাকক, সুখলে থাকক। ইফালে মৰিগাঁও টাউন, ইফালে পথাৰলৈ, আমি পথাৰলৈ যাম। আৰু ইয়াত কি আছে জানেনে, ইয়াত আছে মোৰ মোবাইল, এইটো কেমেৰা, ফটো নাই তোলা, ভিডিঅ' কৰিছোঁ। আইতাগৰাকীয়ে সুধিছে এইটো কি হয় কি কৰিছোঁ। হে গাইজ, মই ৰেখা আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অসমীয়া ছোৱালী ৰেখাৰ আন এটি ভিডিঅ'লৈ। এতিয়া অকণমান ওলাই যাওঁ পথাৰৰ ছাইডে, আহিছে পিছত গ'লে মাইনা আৰু মামী, তাৰপিছত এতিয়া গৈ থাকোঁ। হাই হেল্ল' কৈ দিয়কচোন, চব হাই বুলি কওক, এইবাৰ গৈছে নামঘৰ আৰু ঠাইখিনিৰ নাম পচতীয়া, কলিতা গাঁও বুলিও কওঁ, বহুতেই তেনেকৈও কয়। আৰু এতিয়া গৈ আছোঁ মৈধলি পথাৰৰ দিশে। গোটেই ৰাস্তাতে পানী উঠা নাই, কিন্তু মাজে মাজে পানী উঠিছে এতিয়া সেইখিনি ঠাইত, আৰু এইখিনি ঠাইতো অলপ অলপ। আমাৰ মামাহঁতৰ সিফালে পানী সোমাই গ'ল অলপ চলপকৈ। এইখিনিৰ পৰা ৰাস্তাটো মানে ভাল নহয় আৰু এইখিনিত বোকা। এতিয়া আমি ঘূৰি যাওঁ। হয় নেকি, তুমি যে মোক মাতে দিয়া নাই মোৰ বোলে ভিডিঅ' চোৱা, মাই চা, তুমি নোচোৱা, অ দেখা, এয়া মোৰ টিকলি ছাবস্ক্ৰাইবাৰ, আচলতে ছাৰৰ ছোৱালী, এয়া ছাৰ। তাৰপিছত মোৰ ভিডিঅ' চাই হেনো দেখিছে মই এনেকৈ যাওঁতে, কিন্তু মাত দিয়া নাই। এতিয়া ছাৰে ক'লে মোৰ ছোৱালীজনীয়ে ভিডিঅ' চাই বুলি। চাই থাকিবা দেই, কোন ক্লাছত পঢ়িছা, টু টু ভালকৈ পঢ়িবা ন, হাই কৈ দিয়া, হাই, ঠিক আছে। তুমিতো মোৰ ভিডিঅ' চোৱা, চোৱা নে নোচোৱা, কোৱাচোন বাৰু, চোৱা তেন্তে মোক কেলৈ মাত দিয়া নাই, কোৱাচোন বাৰু। হে, তোমাৰ নামটো কি, নোকোৱা, এইফালে আমাৰ বিকি থাকা দেই, আহিছেনে মাছ, অঁ আহিছে আহিছে। আজি কেইবাজনীও টিকলি টিকলি ছাবস্ক্ৰাইবাৰক লগ পালোঁ এওঁ। আৰু এতিয়া আমি আহি আছোঁ চিধা যাম ধুনধুনৰ ঘৰলৈ। ধুনধুন পঢ়িছা, কি হ'ল, পঢ়া আকৌ, ধুনধুনে কি লিখিছে চাওক, মুখখন কেলৈ বোলাই আছে, আই আমি এতিয়া ঘূৰি আহি পিনে মানে ধুনধুনহঁতৰ ঘৰত সোমাইছোঁ, ধুনধুনে পঢ়ি আছে, ধুনধুনে মুখখনো ফুলাই আছে, ধুনধুনৰ বোলে গনাই গনাই বাথৰুম যাবলগীয়া হৈ আছে, মানে পঢ়িবলৈ বোলে এলাহ লাগিছে, কি হ'ল আজি, কি হৈছে তাৰমানে ছোৱালীজনী, ধুনুৰ ইমান ধুনীয়া টেবুলখন ন, বৰ ভাল লাগিছে দেই, কোনে আনিছে, মায়ে, আজি ধুনধুনা পঢ়িবলৈ মন নাই, ধুনধুনে ফাংফুং কৰি আছে। ভিডিঅ'টো সেইদিনাখনৰ পিছত আকৌ পিছদিনাখনৰ পৰা দেখাইছোঁ। মৰিগাঁও টাউন অলপ কামত ওলাই আহিছিলোঁ আৰু এতিয়াও কামটো হোৱা নাই, আধা হৈছে। এইফালে আছে পাচলি, অলপ শাক চব্জি চাই লওঁ, কঁঠালৰ গুটি, কঁঠালৰ গুটি, ক'ত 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 এৰিলোঁ, কলডিল ল'লোঁ, অ' এতিয়াও কিন্তু কৃষ্ণচূড়া ফুলি আছে ন, অবতৰীয়া যেন লাগিছে, হয়তো প্ৰদূষণটো কমাৰ কাৰণে এইটো চমৎকাৰ নেকি, সাধাৰণতে এইটো বতৰততো নুফুলে, বহুত ধুনীয়া দেখি ন। পদ্মশ্ৰী জুৱেলাৰ্ছ ইয়ালৈ আহিছোঁ,
কাম এটা আছে, কাম মানে কিবা এটা কিনো ভাবিছোঁ, সেইকাৰণে আহিছোঁ। প্ৰথমবাৰ আহি গ'লোহি, ইয়াতে থকা মানুহজনে কৈছে তোমাৰ ভিডিঅ' চাওঁ দেই, শুনি ভাল লাগিল। এবাৰ আহি গ'লোঁ, এতিয়া আকৌ আহিছোঁ। দিয়ক পইচা দিওঁ, লৈ লওঁ, তাৰপিছত কথা পাতি আছোঁ। হেল্ল' গাইজ, ভালেমান দিন হ'ল আপোনালোকক কোনো ধৰণৰ ৰেচিপি দিয়া হোৱা নাই, আৰু আজি ভাবিছোঁ এটা ৰেচিপি লৈ আহিম। আৰু ৰেচিপিটো হ'ব এটা পকৰী ৰেচিপি, তাকো এবিধ পেলনীয়া বস্তুৰে। যদিও পেলনীয়া, ই কিন্তু বহুতেই টেষ্টি হয় আৰু লগতে ভালো হয়। যি বজাৰলৈ গৈছিলোঁ আপোনালোকক দেখাইছিলোঁ, অহাৰ সময়ত ভিডিঅ' কৰা নহ'ল কাৰণ বৰষুণ যাক বৰ বেয়াকৈ ধৰিছিলে, নপৰিল বাৰু বেছিকৈ, আৰু ঘৰত আহি পাই আলহী পালোঁ, সেয়েহে ভিডিঅ' কৰা নহ'ল। আজি বজাৰলৈ গৈছিলোঁ, মেইন কাৰণ এইটো আনিবলৈ মায়ে দিছে। আচলতে মই যিযোৰ পিন্ধি থাকোঁ সেইযোৰ যথেষ্ট ডাঙৰ হয়, এনিটাইম পিন্ধিবলৈ অকণমান অসুবিধা হয় কাম চাম কৰিবৰ কাৰণে। সেইকাৰণে মায়ে ক'লে অকণমান মিহি এযোৰ যদি লৈ লোৱা যায় সুবিধা হ'ব, আৰু চান্স পাই ডান্স মাৰি দিলোঁ, দিম বুলি ক'লে যেতিয়া আৰু লৈ ল'লোঁ। বেছিকৈ নাই, একনা একনা আছে, এপাতত একনা সেইপাতত একনা। আৰু দামটো বাৰু নকওঁ, কাৰোবাৰ যদি ল'বলৈ মন থাকে সোণাৰী দোকানত গ'লে গমেই পাব। আৰু এটা কথা কওঁ, কাণফুলি পিন্ধা নাই, বহুতে হয়তো কমেণ্টত সুধিব কাণফুলি কেলেই পিন্ধা নাই। আচলতে এতিয়া মই ৰন্ধা বঢ়া কৰিবলৈ যাওঁ, কিন্তু গাটো ধুই আহিলোঁ মাত্ৰ, আহি পিনে কাণফুলি পিন্ধিবলৈ নহ'ল, কেমেৰা সন্মুখত বহিলোঁহি। আৰু আজি যিটো ৰেচিপি দেখাম তাৰ মেইন বস্তুটো হৈছে এইটো। কি বস্তু গম পাইছেনে? এইটো হৈছে মগুৰ বাকলি, ফলা মগুৰ বাকলি। ঘৰত যে সেইদিনাখন অকণমান পাত পঢ়া হৈছিল, সেয়া প্ৰসাদৰ যিটো বাকলি হয়, বাকলিটো মই ৰাখি থৈছিলোঁ ফ্ৰিজত এক্সট্ৰাকৈ। আৰু আজি এইখিনি মই এতিয়া পকৰি বনাম, কেনেকৈ বনাম আপোনালোকক দেখাম। ঠিক আছে, ব'লক তেন্তে আজি মগুৰ বাকলিৰে পকৰি বনাবলৈ আৰম্ভ কৰোঁ। পাকঘৰলৈ আহিছোঁ, মায়ে ফ্ৰাই কৰি আছে মাছ, মাছ ফ্ৰাই কৰিছে, বিলাহী আলুৰ লগত মাছৰ জোল হ'ব, আৰু মাছৰ তেল অলপ আছে, সেইখিনি বেঙেনাৰ লগত মই ভাজিম। আম আম মই ভিডিঅ' কৰি থকাৰ কাৰণে মায়ে দিবগৈ পৰা নাই, কাটি আছিলে, লাহে লাহে গৈ আছে ভিডিঅ' কৰিবলৈ ক'লে। আম খাই মই বহুত ভাল পাওঁ, সেইকাৰণে কাটি থোৱা দেখি ৰ'বই নোৱাৰিলোঁ, এক পিচ খায়েই দিলোঁ। এতিয়া প্ৰথমতে মই এইখিনি মিক্সিত পিচি লৈছোঁ, আৰু এয়া দেখিছেনে ক'ত ক'ত, এয়া গোল নেমু বহুত আছে, কিবা এটা কৰিব লাগিব, দেখাম বাৰু কি কৰোঁ লাহে ধীৰে। এতিয়া প্ৰথমতে আমি মগুৰ বাকলিখিনি পিচি লওঁ। এটা মিক্সি জাৰত মগুৰ বাকলিখিনি মই এনেদৰে দি লৈছোঁ, আৰু তাতে দিছোঁ অকণমান পানী, আৰু এতিয়া তাত ঢাকোনখন লগাই এইখিনি পিচি লৈছোঁ। তেনেই সহজ হয়, আৰু জলকীয়া এটাও দি লৈছোঁ, সেইখিনিও হৈ গ'ল। ইয়াত মই আদা নহৰু নাই দিয়া, এটা পিঁয়াজ দিছোঁ খুব মিহি মিহিকৈ কাটি, আপুনি যদি বেয়া পায় পিঁয়াজ নিদিলেও কথা নাই। সোৱাদ অনুসৰি নিমখ দিছোঁ, আৰু দিছোঁ অলপ হালধি, আৰু ইয়াত দিছোঁ মই কেঁচা পিঠাগুড়ি। এইখিনি সাধাৰণ ভাত খোৱা চাউলৰ পিঠাগুড়ি হয়, মই ভাজি লোৱা নাই, কেঁচা হয়। আৰু গোটেইখিনি ভালকৈ মিলাই লৈছোঁ, আপুনি হাতেৰেও কৰি ল'ব পাৰে। আৰু এতিয়া এইখিনি ৰেডি হৈ গ'ল পকৰি বনাবলৈ। কেৰাহী এখন গৰম কৰি তাত মই মিঠাতেল দি লৈছোঁ, আৰু তেলখিনি গৰম হোৱাত ইয়াত অলপ অলপকৈ মিশ্ৰণখিনি দি গৈছোঁ, আৰু এইখিনি ভালকৈ আমি ফ্ৰাই কৰিব লাগিব। এতিয়া এবাৰ মই লুটিয়াই লৈছোঁ, জুইটো মই একদম কমাই ৰাখিছোঁ কাৰণ জ্বলি যাব, নহ'লে জুইটো যদি বেছিকৈ দিয়া হয়। আৰু আনফালে মই এতিয়া ৰান্ধিম মাছৰ পেটু। মাছৰ পেটু ৰান্ধিবলৈ মই পিঁয়াজ লৈছোঁ এটা ডাঙৰকৈ, আৰু লৈছোঁ দুটা জলকীয়া, জলকীয়াকেইটা কোমলীয়া হয় অলপ, সেইকাৰণে দুটা লৈছোঁ, নহ'লে এটা দিলোঁ হেঁতেন। এইখিনি হৈছে মাছৰ তেল, লগতে আছে অকণমান পেটু, তেল বেছিকৈ আছে, আৰু লগত দিছোঁ এটা বেঙেনা। বেঙেনাৰ লগত মাছৰ তেল মোৰ বহুত বেছি ভাল লাগে। তেনে চিম্পলকৈ ৰান্ধিম, দেখাম বাৰু। মগুৰ বাকলিৰ এই পকৰিটো মই বহুত দিনৰ আগতে, মানে জানুৱাৰীমানত হ'ব, জেঠাই এগৰাকীৰ ঘৰত খাইছিলোঁ, জেঠাইৰ মানে বায়ে বনাইছিলে, আৰু খাবলৈ কিন্তু বিৰাট ভাল লাগিছিল। মই সেইদিনাখনে আপোনালোকক কৈছিলোঁ যে আজি এটা নতুন পকৰি খালোঁ, আৰু আপোনালোককো মই দিম সেই ৰেচিপিটো, কিন্তু কৰাই হোৱা নাছিলে, আজি সুবিধাটো পাই কৰি দিলোঁ।
আপোনালোকে যিসকলে নাই খোৱা চাগে বহুতেই খোৱা নাই হয়তো কোনোবাই খাবও পাৰে কিন্তু নোখোৱাসকলে খাই চাবচোন যেতিয়া ঘৰত সকাম নিকাম পতা হয় ইয়াৰ বাকলিটো সাধাৰণতে পেলাই দিয়া হয় আৰু পেলাই দিয়াতকৈ আপুনি অকণমান খাই চাব খাবলৈ কিন্তু টেষ্টি হয় এতিয়া হয় এইকেইটা হৈ গৈছে মই এটা উঠাই ল'ম আৰু বাকীখিনিও মই একেধৰণেৰে ট্ৰাই কৰি ল'ম তেনে কলচ ৰেচিপি ৰেচিপি বুলি মানে একোৱেই নাই কিন্তু এটা নতুন সোৱাদ ল'ব এতিয়া একেধৰণেৰে মই গোটেইখিনি পকৰি বনাই ল'ম এতিয়া এইটোকে আমি ইফালে দিছো হ'বলে ইয়াতে মই ৰান্ধিম মাছৰ পিটুখিনি মাছ ফ্ৰাই কৰা হৈছিলে সেইখিনি তেলতে এতিয়া মই তেল মাছৰ তেলখিনি বেঙেনা দি ভাজি দিম আৰু মই এতিয়া ইয়াত দিম পিঁয়াজ এবেজোপা অলপ আদা থেতালি লৈছোঁ আৰু দুটা জলকীয়া প্ৰথমতে মই পিঁয়াজখিনি দি ল'ম পিঁয়াজখিনি অকণমান ৰবচুৱা হোৱালৈকে ভাজি ল'ম আৰু তাৰপিছত দিম আদাখিনি লগতে জলকীয়াও দি দিম আৰু মাছৰ তেলখিনি দি দিম আদা আৰু জলকীয়াখিনিও দি লৈছোঁ ইয়াত মই পিঁয়াজখিনি বহুত বেছি ৰবচুৱা নকৰোঁ কাৰণ মাছৰ তেলখিনি ভাজিবলৈ আছে নহ'লে পিঁয়াজটো একেবাৰে কৰকৰীয়া হৈ যাবগৈ মাছৰ তেলখিনি দি দিছোঁ তেলখিনি পুৰা ভাঙি ভাঙি দিছোঁ আৰু এতিয়া ইয়াত দিম সোৱাদ অনুসৰি নিমখ অকণমান বেছিকৈ দিছোঁ কাৰণ ইয়াত মই বেঙেনাও দিম যিহেতুকে হালধি আনফালে মোৰ পকৰিখিনিও ৰেডি হৈ গৈছে এয়া মগুৰ বাকলিৰ পকৰি ৰেডি খাবলৈ বহুত টেষ্টি হয় আপোনালোকে এবাৰ খাই চাব আৰু খাবলৈ কেনেকুৱা পালে মোক জনাবলৈ একেবাৰে নাপাহৰিব ঠিক আছে এতিয়া এইখিনি কৰি লওঁ অলপ জিৰা গুড়া দিম মাছৰ তেলখিনি প্ৰায় আধাতকৈ অলপ বেছি সিজি গ'ল এতিয়া মই ইয়াত বেঙেনাখিনি দি ল'ম এইখিনি একদম শুকাই আহিছে মই সেইকাৰণে অকণমান পানী দি দিম যাতে বেঙেনাখিনি ভালকৈ সিজিব পাৰে জুইটো কমাই দি এতিয়া ঢাকোন লগাই দিম এইখিনি প্ৰায় হৈ গৈছে এতিয়া মই ইয়াত নামমাত্ৰ গৰম মছলা দিম গেছ অফ কৰি দিম আৰু মায়ে ইয়াত ৰান্ধিছে বিলাহী আলু মাছৰ জোল সেইখিনি হৈ লওক তাৰপিছত ভাত খাম খোৱাৰ পিছত দেখাম বাৰু কি কৰোঁ চাই থাকক ভিডিঅ'টো খাই বৈ আজৰি 11টা বাজি গ'ল এতিয়া শুবলৈ যাম আৰু আজি মাছৰ পেটু খাবলৈ ভালেই হৈছিল আৰু লগতে মগুৰ বাকলিৰ পকৰিটোতো সঁচাকৈ বহুত বেছি টেষ্টি হয় আপোনালোকে খাই চাবচোন যিসকলে কেতিয়াও খোৱা নাই আৰু আজিৰ ভিডিঅ'টো ভাবিছোঁ ইমানতে সামৰিম আৰু যদি ভাল লাগিল লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যদিহে আপুনি মোৰ চেনেলত নতুন হয় তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ পাই থাকে পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ তেন্তে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ Bye-bye. Good night.